to my YouTube channel. মই গাৰ্গী মোৰ YouTube channel স্বাগতম আৰু ব্লগটো গাড়ীৰ পৰা আৰম্ভ কৰিছোঁ। গম পাইছে আমি কবালৈ গৈ আছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকক, অকণি স্কিপ নকৰাকৈ, তেতিয়াহে গম পাব আমিনো ক'ত গৈ আছোঁ, কি কৰোঁ কি নকৰোঁ দিনটো। আৰু এনেকৈ ভিডিঅ'টো গাড়ী পাই ষ্টাৰ্ট কৰি দিছোঁ আৰু মানে ইয়াত থাকে নেকি? দাদাই হ'ব আৰু পিছত গম পাই থাকিব। ভিডিঅ'টো শেষলৈকে চাই থাকক, আমি কিয় কোন জেগাত গৈ আছো এতিয়া নকওঁ, লাষ্টত একেবাৰে গম পাব। হে গাইছ, এতিয়া ফাইনেলি পালোহি। আমি আহিছোঁ জেঠাইহঁতৰ ঘৰলৈ আৰু এতিয়া জেঠাইহঁতৰ ঘৰত সোমাইছোঁ। জেঠাই কোনজনী জেঠাইৰ ঘৰলৈ আহিছোঁ বাৰু দেখাম। এতিয়া জাষ্ট আহি পাই অলপ দেৰি বহিলোঁ। এতিয়া বহি লৈ ভাবিছোঁ ব্লগটো আৰম্ভ কৰি দিওঁ, যিহেতু আধাখনীয়া হৈ আছে আৰু ব্লগটো কমপ্লিট কৰিবই লাগিব, তো ব্লগটো বনাই আছোঁ। আৰু চাওঁচোন কাৰ ঘৰলৈ আহিছোঁ, কোনজনী জেঠাইৰ ঘৰলৈ আহিছোঁ, চাওঁ আহক। সেইটো জেঠাইহঁতৰ ঘৰ, এয়া দোকান লগতে, আৰু মই ভিতৰলৈ এনেকৈ সোমাই যাম। তাৰপিছত আপোনালোকক মই দেখাই আছোঁ কোনজনী জেঠাইৰ ঘৰলৈ আহিছোঁ। এইটো সিহঁতৰ প্ৰত্যেক ৰুম, ড্ৰয়িং ৰুম বুলি ক'ব গ'লে আৰু। এয়া বহি আছে চবেই আৰু এতিয়া এনেকৈ সোমাই যাম ভিতৰলৈ। আৰু ৰ'ব জেঠাইক বাৰু দেখাম, পিছফালে পৰিৱেশটো দেখাই দিওঁ। পাহাৰীয়া জেগা, তো খুব ভাল লাগিছে দেখি, চবপিনে সেউজীয়া সেউজীয়া বাগান। আৰু এয়া দেখিছেনে, এয়া ভাইটি আমাৰ ঘৰলৈ গৈছিলে, দেখিছিলে। এয়া জেঠাই, তাৰপিছতে এয়া বৌ বুলি মাতিব লাগিব, খুৰী আৰু এয়া দাদা হ'বনে আমাক গম নাপায়, বৌ হ'ব। এয়া এয়া আমি আকৌ ওচৰতে এঘৰৰ মানুহ এঘৰলৈ আহিলোঁ ফুৰাবলৈ আনিলে আৰু তাকে ব্লগটো কৰি দিলোঁ। এয়া আমি এতিয়া বৰপথাৰ হৈ এতিয়া আমি গৈ আছোঁ চিলনীজান। জামুগুৰিৰ পৰা আমি এতিয়া গৈ আছোঁ চিলনীজান বৰপথাৰ হৈ। চিলনীজানত আছে আমাৰ মামা আৰু মামী ঘৰ, মাহঁতৰ নিজৰ ভায়েকৰ ঘৰ। তো তাতে সোমাই যাম বুলি আমি এইফালেদি আহিলোঁ আৰু বৰপথাৰ হৈ। তো চাই থাকক ভিডিঅ'টো শেষলৈকে। এয়া হৈছে চিলনীজান মেইন টাউন, আৰু চিলনীজানৰ মেইন টাউনটো আৰু চাৰিআলি। তো ভাবিলোঁ দেখাই দিওঁ। তো আমি চিলনীজান মেইন টাউনতে লৰালৈকে আমি সোমাম নে নোসোমাম চিন্তা কৰি তাৰপিছত মই বৌ এইফালে যাম, সোমাই যাম বা পটককৈ থিয় হৈ আমি ফটো কেইখনমান উঠা এয়া ফটো, এয়া মোৰ খুৰা আৰু মা, মই। এয়া दिल्ली हवा में उड़ने लगे हैं हुआ पर आया जी, आधे हैं जागे आधे हैं सोए कहाँ ले आया जी, जब से तुम मिल गए रास्ते खिल गए खुद से तुमको बुलाऊं या पलके बिछाऊं, कदम तुम जहाँ जहाँ रखो, ज़मीं को आसमां बनाऊं सितारों से सजाऊं,